গাছে পাতে হালে জালে গাছৰে বগোলা নলবেদাল ছোৱালী পাগলা শত বছৰ গৰাকী যোৱা এগৰাকী আইতা আৰু এই আইতাগৰাকীয়ে এতিয়া সুন্দৰভাৱে চলা ফুৰা কৰে ৰান্ধিবও পাৰে আৰু আইতাগৰাকীয়ে গীত জুলিবও পাৰে হে ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল মিডুল্ছ ব্লগ আজি মই আপোনালোকক এনেকুৱা এগৰাকী আইতাৰ ওচৰলৈকে লৈ যাম যিগৰাকী আইতাৰ আমি জানিব পৰা মতে এশ সাত বছৰ হৈছে আৰু এশ সাত বছৰ হোৱাৰ পিছতো কিন্তু আইতাগৰাকীয়ে অতি সুন্দৰভাৱে চলা ফুৰা কৰিব পাৰে ৰান্ধিব পাৰে নিজৰ কাম নিজেই কৰে আৰু গীত জুৰিবও পাৰে গতিকে বেছি সময় নলওঁ আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু আমি এতিয়া আইতাৰ ওচৰলৈকে যাম এতিয়া আপোনাৰ নামটো হ'বচোন কৌশল্যা দাস কৌশলা দাস আইতাগৰাকীৰ নাম আপোনাৰ বয়স আনুমানিক কিমানমান হ'ব পাৰে এশ সাত বছৰে আইতাগৰাকীৰ বয়স আৰু নাম কৌশল্যা দাস আইতা আপোনাৰ ল'ৰা ছোৱালী কিমানটা আছিলে বাকী এটা বস্তু কওঁ এতিয়া নলবাৰীখন ধৰি লওক কিমানখিনি ৰাস্তা ঘাট কিমান উন্নত হৈ গৈছে জংঘল মংগল আছিল এতিয়া মানুহ নাইছিল আৰু বোকা আছিল অকা বোকা পানী আছিল তাৰমানে আইতা যেতিয়া কৌশল দাস আইতাগৰাকী যেতিয়া সৰু আছিলে বা তেতিয়া এইবিলাক জংঘল থকা বুলি কৈছিলে আৰু ৰাস্তা ঘাটবিলাকৰ বোকা পানীৰে ভৰি আছিল হয়নে আইতা কিন্তু গানো গাব জানে আইতা এটা গান গাই দিব নেকি যি জানে আপুনি বিয়া গীতি হওক নামেই হওক গাছে পাতে হালে জালে গগোলা নলবে ছোৱালী পাগলা ছোৱালী যে মুখত দেখিলি মন ভুলি যাব তাকে দেখিলি জানা পাপা পাগলা হৈ যাব বেয়া সেয়া আহিছিল আমাৰ কৈশল্লা আইতাগৰাকীয়ে সত্তৰ বছৰ গৰৈখি গৈছে তাকে দেখিলি আমাৰ ভণ্টি পাগলা হৈ যাব নং নং পাগল মই মই ঠিকে আছোঁ কৈলৰ গজক যাই ভণ্টি ফোনটো বেয়া নত লচোন

চাওক ইমান মানে স্পষ্টকৈ আৰু ইমান ধুনীয়াকৈ গীত জুৰিছে আইতাগৰাকীক কিন্তু আইতাগৰাকীয়ে ইতিমধ্যে মই কৈছিলোঁৱেই যে সতৰ বছৰ গৈকে গৈছে আইতাগৰাকীৰ কিন্তু একেবাৰে যুৱক যুৱতীৰ দৰে অৰ্থাৎ যুৱতী এগৰাকীয়ে যেন তেনেকুৱাকৈ আইতা আনন্দত থাকে হয় আইতা হাঁহি ফূৰ্তিতে থাকিব লাগে হয়নে মানুহবিলাক এয়া হয় খুব আনন্দত থাকে আইতাগৰাকী আৰু আনন্দত থকা সেইটোকে হয়তো এনেকুৱাই ইমান ধুনীয়াকৈ চলিব পাৰিছে আৰু স্পষ্টভাৱে ক'ব পাৰিছে আৰু আমি জানিব পৰা মতে আইতাগৰাকীক তেওঁৰ ঘৰত থকা পুত্ৰ বা বোৱাৰীয়ে খুব আলপৈচান ধৰাৰ কাৰণে খুব মৰম স্নেহ কৰাৰ কাৰণে আজি আইতা ইমান ধুনীয়াকৈ আছে আইতা আপোনাৰ সুস্বাস্থ্য কামনা কৰিছোঁ আৰু এনেকৈ থাকি যাওক পূৰা এটা আশীৰ্বাদ কৰিব মোক মোৰ যাতে ভাল হয় বাপাক ভালকৈ এনেকৈ ৰং টাম তাকৈ সকলোৱে ফূৰ্তি কৰি বাপাক মিলি জুলি ভালকৈ জাগি চাব সেয়াই আহিছিল আমাৰ পইচাল্লা আইতাগৰাকীক আৰু আইতাগৰাকীৰ খুব খুব ধুনীয়া খুব ভাল লাগিছে আৰু আপোনালোকে হয়তো খুব আপ্লুত হৈছে ইমান এশ বছৰ গৰকি গৈছে তথাপিও ইমান ধুনীয়াকৈ স্পষ্টভাৱে গীত জুৰিব পাৰিছে ধুনীয়াকৈ কথা ক'ব জানিছে আৰু তেওঁৰ তেওঁৰ সময়ত তেওঁ যেতিয়া সৰু আছিলে নলবাৰীখন কেনেকুৱা আছিলে সেই বিষয়ে অৱগত কৰাইছে কৈ চলা আইতা গৰাকীৰ পৰিয়ালৰ সদস্যসকল আছে প্ৰথমতে সৰু বোৱাৰীৰ পৰা আমি অলপ জানিবলৈ এশ বছৰ আইতাৰ পাৰ হৈ গ'ল তথাপিও ইমান মানে কি এগৰাকী যেন যুৱতী বা গাভৰুৰ দৰে থাকে কি ক'ব তাৰমানে মায়ে খাদ্যখনৰ আগতে বহুত পুৰণা ভাল ভাল বস্তু খাইছিল না যেনে শাক পাচলি বা ইত্যাদি আৰু মানে সেনেকুৱা খাব কাৰণে নেকি না কি বা আৰু ভগৱানে ৰাখিছে আৰু ইমান দেৰি তাৰপিছত ইমান বয়স হৈছে হোৱা সেইটো আমি যদি যাব মানা কৰোঁ মায়ে আমাক নেদেখাকৈ হ'লেও যায় মানে ফুৰি ভাল পায় আৰু মানে শুই নাথাকে বহি নাথাকে আৰু এতিয়াও আজি চাহ খায় চাহ খাই নিজে বাচনখিনি ধুৱেনে মই গালি পাৰি থাকিলে মায়ে বাচন ধুবই তাৰপিছত ভাতখিনি খায়ো ৰাতিৰখিনিহে নুধুৱে দিনৰখিনিও লৈ যায় ধুৱে মই যদি কওঁ বাচন ধুব কিয় আহিছে থৈ দিয়ক থৈ দিয়ক এই তেতিয়াহে থৈ আহে এনেকুৱা মানে আৰু মাত চাত হাঁহি আৰু মানে ফূৰ্তিত থাকিব খোজে আৰু দুখ নাই চাগে আচলতে তেখেতক এনে ইমান বছৰ হোৱাৰ পিছতো এনেদৰে সুস্থ সবল হৈ থকাত সহায় কৰিছে আমাৰ বোৱাৰী আছে আমি তেখেতৰ পৰা কিছু কথা জানিবলৈ প্ৰয়াস কৰিম এনে ঘৰত কেনেকুৱা আইতা গৰাকী ভালেই তাৰপৰা আমাৰ জা জলিয়ে ক'লে গোটেইখিনি কথা তাৰমানে মায়েতে চলাফিৰা কৰি খা অলপ খায়ে থাকে ভাল কৰিয়ে থাকে হাঁহি ফূৰ্তি তামোচাতে থাকে আমিও আহি থাকোঁ জমনি কৰোঁ মায়েক পুৰণা কথাবিলাক কওঁ ওলাওঁ এনেকৈ হাঁহি ধেমালিকে থাকে আৰু এনেকৈ এই বয়সতো নিজে পাইখানাত যায় চাহ খা বাচন ধুই ভাত খা বাচন ধুই তাতে অঁ মই যদি অলপ সময় ক'ত যোৱাই ডাঙৰ বোৱাৰী নাহাই দেখোন মামী হয় আমাৰ আমাৰ ঘৰতো যায় মানে সুবিধা পালে লাহে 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 যাব কেতিয়াবা চাহ খাব দিলে এই মই আহিছো ৰ এনে একো নহয় নাতি নীতি চাবিছো ৰ এই আইতাগৰাকীৰ আচলতে যিটো তেওঁৰ গুণ গৰিমা সেই বিষয়ে ক'লে আমিও খুব আনন্দিত হৈছোঁ যে ইমান বছৰ হোৱাৰ পিছতো আইতাগৰাকীয়ে একেবাৰে সুস্থ সবল ধৰণ আছে আৰু তেওঁৰ যিটো সহজ সৰল চৰিত্ৰ খুব মানে আকৰ্ষণীয় আৰু ৰাইজেও নিশ্চয় আনন্দিত হ'ব আৰু আমি জানিব পৰা মতে আচলতে আমাৰ অসমীয়াৰ যিবিলাক থলুৱা খাদ্য সেই থলুৱা খাদ্যও হয়তো তেওঁৰ অন্যতম থকাৰ অন্যতম কাৰক আৰু পৰিয়ালৰ সদস্যসকলৰ পৰা আমি গম পাইছোঁ যে তেওঁবিলাকেও আইতাৰ লগত খুব মিলা প্ৰীতিৰে থাকে খুব আলপৈচান ধৰে শ্ৰদ্ধা কৰে মৰম কৰে আৰু এই মৰম শ্ৰদ্ধা ভক্তিৰ কাৰণেই বয়সৰ বয়সেও কিন্তু হাৰ মানিবলৈ বাধ্য হয় তাৰে এটা উদাহৰণ কিন্তু এয়া কৌশল্লা আইতা